প্ৰাক জ্যোতিফুকনৰ এটা ব্ৰেকিং নিউজ লৈ আহিছোঁ তাৰ মিত্ৰ দৰ্শকসকললৈ। দিল্লীত আম আদমি পাৰ্টীৰ ঐতিহাসিক বিজয়ৰ পাছতেই ভয়ানক ঘটনা সংঘটিত হৈছে আৰু এগৰাকী আম আদমি পাৰ্টীৰ বিধায়কক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে দিল্লীত। আমি জনাই আছোঁ আম আদমি পাৰ্টীৰ দিল্লী দখলৰ পিছতে সংঘটিত হৈছে ভয়ানক ঘটনা আৰু এগৰাকী বিধায়কক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। আমি জনাই আছোঁ আম আদমি পাৰ্টীৰ বিধায়কক ভয়ানক আক্ৰমণ দুৰ্বৃত্তৰ। আৰু বিজয়ী হোৱাৰ পিছতে নিৰ্বাচনত বিজয়ী হোৱাৰ পিছতেই মন্দিৰৰ পৰা ঘৰলৈ আহি থকাৰ সময়তেই আম আদমি পাৰ্টীৰ বিধায়কক ভয়ানক আক্ৰমণ দুৰ্বৃত্তৰ। আৰু দুৰ্বৃত্তই নিৰ্বিচাৰে আক্ৰমণ চলাইছিল বিধায়ক নৰেশ যাদৱক। জনাইছোঁ দুৰ্বৃত্তৰ আক্ৰমণত ইতিমধ্যে প্ৰাণ গৈছে অশোক মান নামৰ এগৰাকী আম আদমি পাৰ্টীৰ কৰ্মকৰ্তাৰ। আৰু এক ভয়ংকৰ আক্ৰমণ, ঐতিহাসিক বিজয়ৰ পাছতেই আম আদমি পাৰ্টীৰ এগৰাকী বিধায়ক সন্মুখীন হৈছে দুৰ্বৃত্তৰ আক্ৰমণৰ। অন্যহাতে আক্ৰমণত আহত হৈছে আন এজন আম আদমি পাৰ্টীৰ কৰ্মকৰ্তা। আৰু মন্দিৰৰ পৰা আহি থকাৰ পথতে দুৰ্বৃত্তই চলাইছিল নিৰ্বিচাৰে গুলীচালনা। আৰু আম আদমি পাৰ্টীৰ বিধায়কগৰাকীলৈ চাৰি ৰাউণ্ড গুলী নিক্ষেপ কৰিছিল দুৰ্বৃত্তই। আৰু অৰুণা আছফ আলী মাৰ্গত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা। আমি জনাই আছোঁ টাইম মিটাৰ দৰ্শকসকলক, কালি ঐতিহাসিক বিজয় সাব্যস্ত কৰিছিল আম আদমি পাৰ্টীয়ে দিল্লীত আৰু দেশবাসীৰ দৃষ্টি নিবদ্ধ আছিল দিল্লী বিধানসভা নিৰ্বাচনক লৈ। আৰু অৱশেষত শেষ মাৰিবলৈ সক্ষম হৈছিল পুনৰবাৰ আম আদমি পাৰ্টীয়ে আৰু মুখ থেকেচা খাবলগীয়া হৈছিল বিজেপি আৰু কংগ্ৰেছে। আৰু ইয়াৰ পাছতেই দিল্লী দখলৰ পাছতেই ভয়ানক আক্ৰমণৰ সন্মুখীন হ'বলগীয়া হৈছে আম আদমি পাৰ্টীৰ এগৰাকী বিধায়ক আৰু নৰেশ যাদৱ নামৰ বিধায়কগৰাকী সন্মুখীন হৈছে ভয়ংকৰ আক্ৰমণৰ। বিজয় সাব্যস্ত হোৱাৰ পিছতেই মন্দিৰৰ পৰা ঘৰলৈ উভতি আহোঁতেই দুৰ্বৃত্তই বিধায়ক নৰেশ যাদৱলৈ লক্ষ্য কৰি চলাইছিল নিৰ্বিচাৰ গুলীচালনা। আৰু ইয়াৰ পাছতেই এগৰাকী আম আদমি পাৰ্টীৰ কৰ্মকৰ্তাই প্ৰাণ হেৰুৱাইছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনাত। অন্যহাতে আন এগৰাকী আহতও হ'বলগীয়া হৈছে আৰু অৰুণা আছফ মাৰ্গত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা। আৰু এগৰাকী আমি বিধায়ক দেখুৱাইছোঁ নৰেশ যাদৱ নামৰ এগৰাকী বিধায়ককে আক্ৰমণৰ ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত। এয়া নিশাৰ ভাগৰ আমি দৃশ্যাংশ দেখুৱাইছোঁ তাৰ মিত্ৰ দৰ্শকসকলক। আৰু দুৰ্বৃত্তই নিৰ্বিচাৰে আক্ৰমণ চলাইছিল নৰেশ যাদৱৰ ওপৰত। আৰু এই ঘটনাৰ পিছতে এতিয়া দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে প্ৰাণ হেৰুৱাইছে এগৰাকী আম আদমি পাৰ্টীৰ কৰ্মকৰ্তাই। অন্যহাতে দুৰ্বৃত্তৰ গুলীচালনাত আহত হ'বলগীয়া হৈছে এগৰাকী আম আদমি পাৰ্টীৰ কৰ্মকৰ্তা। আৰু মন্দিৰৰ পৰা ঘৰলৈ আহি থকা অৱস্থাতেই দিল্লীৰ অৰুণা আছফ আলী মাৰ্গত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা। কালি ঘোষণা কৰা হৈছিল দিল্লী বিধানসভা নিৰ্বাচনৰ ফলাফল আৰু বৃহৎ বিজয় সাব্যস্ত কৰিছিল আম আদমি পাৰ্টীৰ অৰবিন্দ কেজৰিৱাল নেতৃত্বাধীন আম আদমি পাৰ্টীয়ে। কিন্তু ইয়াৰ পাছতেই নিশাৰ ভাগত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা আৰু কথামুখী প্ৰাণ ৰক্ষা পৰিছে বিধায়ক নৰেশ যাদৱৰ। আৰু মন্দিৰৰ পৰা আহি থকাৰ পথতে দুৰ্বৃত্তই চলাইছিল গুলীচালনা। আমি জনাই আছোঁ অৰুণা আছফ মাৰ্গত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা। আৰু ভয়ংকৰ এই আক্ৰমণত অশোক মান নামৰ এগৰাকী আম আদমি পাৰ্টীৰ কৰ্মকৰ্তাই প্ৰাণ হেৰুৱাবলগীয়া হৈছে। অন্যহাতে আক্ৰমণত আহত হ'বলগীয়া হৈছে আন এগৰাকী আম আদমি পাৰ্টীৰ কৰ্মকৰ্তাও। আৰু মন্দিৰৰ পৰা আহি থকা পথতেই দুৰ্বৃত্তই নিৰ্বিচাৰে গুলীচালনা কৰিছিল বিধায়কগৰাকীলৈ লক্ষ্য কৰি। আৰু বিধায়কগৰাকীলৈ আম আদমি পাৰ্টীৰ বিধায়কগৰাকীলৈ লক্ষ্য কৰি চাৰি ৰাউণ্ডকৈ গুলী নিক্ষেপ কৰিছিল দুৰ্বৃত্তই। আৰু দিল্লীৰ অৰুণা আছফ আলী মাৰ্গত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা। ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে দুৰ্বৃত্তৰ কোনো সুসূত্ৰই লাভ কৰিবলৈ সক্ষম হোৱা নাই।